নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আসাম, য'ত আপোনালোকে জানিব পাৰে ক্ৰিকেটৰ সকলো কথা বতৰা, খবৰ বাতৰি, কাহিনী, বিশ্লেষণ নিজৰ ভাষা অসমীয়াত। আৰু টি টুৱেণ্টি ক্ৰিকেট বিশ্বকাপ 2021ৰ প্ৰথমখন ছেমি ফাইনেল অনুষ্ঠিত হ'বলৈ গৈ আছে 10 নৱেম্বৰ তাৰিখে ইংলেণ্ড আৰু নিউজিলেণ্ডৰ মাজত। ইংলেণ্ড সেইটো টীম যিটো টীমে নিউজিলেণ্ডক 2019ৰ ক্ৰিকেট বিশ্বকাপত পৰাস্ত কৰিবলৈ সক্ষম হৈছিল এখন অত্যন্ত ৰোমাঞ্চকৰ মেটছত। আৰু দুয়োটা টীমৰ মাজত যেতিয়া খেল হয় তেনেকুৱা ধৰণৰ ৰোমাঞ্চকৰ পৰিৱেশ সৃষ্টি হোৱা দেখা যায়। 2019ৰ বিশ্বকাপত আপোনালোকে দেখিছিলে যে কেনেকুৱা ধৰণৰ পৰিস্থিতিৰ উদ্ভৱ হৈছিলে। আৰু টি টুৱেণ্টি বিশ্বকাপৰ ইতিহাসৰ যদি কথা ক'বলৈ যাওঁ, টি টুৱেণ্টি বিশ্বকাপৰ ইতিহাসত ইংলেণ্ড আৰু নিউজিলেণ্ডৰ মাজত সৰ্বমুঠ পাঁচখন মেটছ অনুষ্ঠিত হৈছে। আৰু এই পাঁচখন মেটছৰ ভিতৰত ইংলেণ্ডে জিকিছে 3খন আৰু নিউজিলেণ্ডে জিকিছে 2খন। গতিকে সেইফালৰ পৰাও যদি চাই 3-2, ইমান বেছি ডিফাৰেঞ্চ নাই, ইমান বেছি পাৰ্থক্য নাই। ইংলেণ্ডে নিজৰ গ্ৰুপত যথেষ্ট ভাল প্ৰদৰ্শন কৰি আহিছে, তেওঁলোকে সেইটো গ্ৰুপ টপ কৰি আহিছে। আৰু তেওঁলোকৰ পাছত অষ্ট্ৰেলিয়াও সেইটো গ্ৰুপৰ পৰা আহিছে, অষ্ট্ৰেলিয়াৰ দৰে টীমক তেওঁলোকে হৰুৱাই আহিছে। আৰু লগতে দক্ষিণ আফ্ৰিকাৰ দৰে টীমৰ লগত কিন্তু তেওঁলোক হাৰি আহিছে। দক্ষিণ আফ্ৰিকাৰ লগত প্ৰদৰ্শনে এইটো প্ৰমাণ কৰিলে যে ইংলেণ্ড টীমটোক হৰাব পৰাও যায়। যদিহে নিউজিলেণ্ডে দক্ষিণ আফ্ৰিকাই সেইদিনাখন খেলাৰ দৰে প্ৰদৰ্শন কৰিব পাৰে তেতিয়া হৰাই দিব পাৰিব ইংলেণ্ড টীমটোক। কিন্তু তাৰ বাবে 190-195 এনেকুৱা ধৰণৰ টাৰ্গেটৰ প্ৰয়োজন হ'ব, অলপ বেছি এটেকিং ক্ৰিকেটৰ প্ৰয়োজন হ'ব যদিহে ইংলেণ্ডক হৰুৱাব খোজে। আৰু বলিং যথেষ্ট ভাল হ'ব লাগিব, যিটো ৰাবাদায়ে কৰিছিলে সেইদিনাখন, নৰখিয়াই কৰিছিলে সেইদিনাখন। আৰু উইকেট টেকিং হ'ব লাগিব, গতিকে অলৰাউণ্ড পাৰফৰ্মেঞ্চ হ'ব লাগিব ইংলেণ্ডক হৰুৱাবলৈ হ'লে। আৰু ইংলেণ্ড টি টুৱেণ্টি ৰেংকিঙত 1 নম্বৰ টীম আপোনালোকে হয়তো জানে, গতিকে ইংলেণ্ডক হৰুৱাটো ইমানো সহজ কথা নহয়। কাৰণ তেওঁলোকৰ যদি গোটেই বেটিং লাইনআপ চাই 1 নম্বৰৰ পৰা আৰম্ভ কৰি একেবাৰে শেষৰলৈকে ডাঙৰ ডাঙৰ ছিক্স মাৰিব পৰা, ডাঙৰ ডাঙৰ ইনিং খেলিব পৰা বেটছমেন তেওঁলোকৰ আছে, অলৰাউণ্ডাৰ তেওঁলোকৰ আছে। গতিকে সেইটো টীমক সহজতে পৰাস্ত কৰিব পৰা টীম বুলি ভবাটো ভুল হ'ব। অন্যহাতে নিউজিলেণ্ডৰ কথা যদি আমি ক'বলৈ যাওঁ, নিউজিলেণ্ডেও কিন্তু ইণ্ডিয়াৰ দৰে টীমক হৰুৱাই আহিছে, ইণ্ডিয়াৰ দৰে টীমক হৰুৱাই আহিছে। পাকিস্তানৰ লগত অৱশ্যে তেওঁলোকে হাৰিছিলে, সেইটো এটা তেওঁলোকৰ বেয়া দিশ, সেইটো এটা নিগেটিভ তেওঁলোকৰ দিশ বুলি ক'ব লাগিব যে পাকিস্তানৰ লগত তেওঁলোক হাৰিছিলে, কোলাপ্স হৈছিলে, এক প্ৰকাৰে স্পিনত তেওঁলোক ফচিছিলে। গতিকে ইংলেণ্ডৰ হাতত ভাল স্পিনাৰ আছে, আদিল ৰাছিদ, মঈন আলী, লিয়াম লিভিংষ্টন, গতিকে তেওঁলোকে নিউজিলেণ্ডৰ টীমটোক স্পিনৰ জৰিয়তে বিপদত পেলাব পাৰে। অন্যহাতে ইংলেণ্ডৰ টীমটোৱে স্পিন ভালেই খেলি আহিছে বুলি ক'ব লাগিব। আপোনালোকে যদি চাই শেষৰ খেলসমূহত, তেওঁলোকৰ স্পিনে ইমান বেছি বিপদত পেলাব পৰা নাছিলে। গতিকে টীম চাউদি বা ট্ৰেণ্ট বোল্ট, টীম চাউদিয়েও ট্ৰেণ্ট বোল্টে বহুত ভাল প্ৰদৰ্শন কৰিব লাগিব। তেওঁলোকৰ ওপৰতে গোটেই আশা নিউজিলেণ্ড টীমটোৰ। তেওঁলোকে যদি ভালকৈ উইকেট উলিয়াব পাৰে প্ৰথমৰ পৰা তেতিয়া তেওঁলোকৰ সফল হ'ব পাৰিব। কিন্তু তেওঁলোকৰ যিকেইজন স্পিনাৰ আছে, চেণ্টনাৰ হওক, সোধি হওক, এওঁলোকক হয়তো ইংলেণ্ডৰ বেটছমেনকেইজনে ভালদৰে খেলিব পাৰিব। কাৰণ স্পিনত সেইটো টীম পাকৈত হৈ আছে, যিটো ইংলেণ্ডৰ টীম সেইটো স্পিনত পাকৈত হৈ আছে। আপোনালোকে দেখিছে স্পিন তেওঁলোকে ভালদৰে খেলি আহিছে, ইমানো তেওঁলোকক সমস্যাত পেলাব পৰা নাই স্পিনে। গতিকে যি কাম কৰিব লাগে বলিঙত সেইখিনি চাউদি আৰু বোল্টেই কৰিব লাগিব, গোটেই সহাব পাৰিব লাগিব। ইণ্ডিয়াৰ লগত যিটো প্ৰদৰ্শন কৰিছিলে চাউদি বা বোল্টে, ইমান দিনৰ পৰা ইমান ভাল খেলি আহিছে, সেইখিনি ইংলেণ্ডৰ লগত তেওঁলোকৰ আচল অগ্নি পৰীক্ষাটো হ'ব যে চাউদি আৰু বোল্টে অকল ইণ্ডিয়াৰ লগতে বা বেলেগ টীমৰ লগতে পাৰেনে, ৱৰ্ল্ড নম্বৰ 1ৰ লগত পৰিলে নিউজিলেণ্ডৰ অৱস্থা কি হ'ব সেইটো চাবলগীয়া হ'ব। চাউদিয়ে কি কৰে, বোল্টে কি কৰে সেইকেইখন খেলত, আৰু চাউদি আৰু বোল্টৰ বলিংটোৰ ওপৰত বহুত নিৰ্ভৰ কৰিব নিউজিলেণ্ডৰ টীমটো। আৰু তেওঁলোকৰ যদি বেটিং চাই, মোটামুটি ইমানো বেছি ভাল প্ৰদৰ্শন কৰা নাই, কিন্তু টেষ্টৰ মানুহ আছে তেওঁলোকৰ টীমত, ডেভন কনৱে আৰু কেন উইলিয়ামছন, তেওঁলোকতো পূৰা টেষ্টৰ মানুহ, পূৰা ৰখাই ৰখাই খেলিয়ে খেলটো আগবঢ়াবলৈ চায়। কিন্তু ইংলেণ্ডৰ লগত যদি বহুত বেছি টাৰ্গেট হ'বলৈ হয় বা বহুত বেছি ৰান চেছ কৰিবলগীয়া অৱস্থাৰ সৃষ্টি হয়, তেতিয়া কিন্তু এনেকুৱা ধৰণৰ খেল প্ৰদৰ্শন কৰিলে নহ'ব, ৰখাই ৰখাই খেলা খেল প্ৰদৰ্শন কৰিলে হাৰিব। গতিকে ইংলেণ্ডৰ লগত এটেকিং ক্ৰিকেটটো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব। আৰু যদি দুয়োটা টীমৰ ফালে চাই, আপোনালোকে যিকোনো পৰিস্থিতিত ইংলেণ্ড বহুত আগত গুচি যায়, কিন্তু ক্ৰিকেটৰ খেল যিকোনো কথা সংঘটিত হ'ব পাৰে। যদি আপুনি মেন টু মেন মাৰ্কিং কৰে অপেনাৰৰ পৰা একেবাৰে শেষৰ বলাৰলৈকে, নিউজিলেণ্ডৰ পেছ বলাৰকেইজন অকণমান ওপৰত যায়, কিন্তু ইংলেণ্ডৰো বহুত ভাল বলাৰ আছে, আৰু ইংলেণ্ডৰ যিকেইজন বলাৰ সেইকেইজনে ছিক্সো মাৰিব পাৰে আৰু ভাল ইনিঙো খেলিব পাৰে। ইংলেণ্ডৰ গোটেইকেইজন অলৰাউণ্ডাৰ বুলিয়ে ক'ব পাৰি। গতিকে বেটিঙৰ ক্ষেত্ৰত
ইংল্যান্ড বহুত আগবাঢ়ি যায়, কিন্তু বলিঙৰ ক্ষেত্ৰত সাউদি আৰু বোল্টে কি কৰিব পাৰে সেইটো চাবলগীয়া হ'ব। তেওঁলোকৰ শক্তিটো অলপমান ফাষ্ট বলিঙৰ ক্ষেত্ৰত বেছি, কিন্তু মই কৈছোঁৱে ইংলেণ্ডৰ যিকেইজন ফাষ্ট বলাৰ আছে সেইকেইজনে আকৌ পিটনো দিব পাৰে বেটেৰে সৈতে, গতিকে তেনেকুৱা ধৰণৰ কথাবিলাক আহি যায়। স্পিনৰ ক্ষেত্ৰত কিন্তু সমান বুলিয়ে ক'ব লাগিব, যদিও ইংলেণ্ডৰ ভাল স্পিন বলিং খেলি আহিছে বেটছমেনসকলে আৰু তেওঁলোকৰ বলাৰসকলেও বহুত উইকেট লৈ আহিছে, গতিকে দেখাত ইংলেণ্ড আগত থকা নিচিনা লাগিছে। তেওঁলোকৰ কেপ্টেঞ্চিও ভাল হৈছে আৰু তেওঁলোকৰ ৰখাই খেলা নাই, গোটেই মাৰিবলৈ চাব যেনেকৈ খেলিলেও তেওঁলোকৰ যিটো ইণ্টেণ্ট হয় এটেকিং ইণ্টেণ্টে হয়, তেওঁলোকে এটেক কৰিয়ে খেলিব বিচাৰে। সাধাৰণতে যি ধৰণে টি টুৱেণ্টি বিশ্বকাপ খেলা হয় বা টি টুৱেণ্টি ফৰ্মেটটো যেনেদৰে খেলা হয় সেইটো ইংলেণ্ডৰ পৰা বাকীবিলাক টীমে শিকিব লাগে। এটেকিং, যেটা উইকেট নাযাওক যিমানে উইকেট নাযাওক মাজত ধৰা মানুহ আছে অৱশ্যে, কিন্তু মাজে মাজে এটেকিঙো কৰা দেখা যায়, গতিকে এই ক্ষেত্ৰত ইংলেণ্ডৰ পাল্লা অলপ ভাৰী বুলি ক'ব লাগিব, তেওঁলোক ওপৰত আছে বুলি ক'ব লাগিব। আৰু মই ভাবোঁ যে এইখন খেল ইংলেণ্ডে জিকিব পাৰে, কিন্তু আমি কৈছোঁৱেই ক্ৰিকেটৰ খেলত যিকোনো কথা সংঘটিত হৈ যাব পাৰে। আৰু 2019 চনৰ বিশ্বকাপত আপোনালোকে দেখিছিলে যে ইংলেণ্ড আৰু নিউজিলেণ্ডৰ খেলখনত ইংলেণ্ডে বহুত ভাল খেলি আহিও ফাইনেলত হৰাৰ গৰাহত উপনীত হৈছিল, হাৰিলেহেঁতেন নিউজিলেণ্ডৰ লগত, যেনে তেনে জিকিছে বুলি ক'ব লাগিব, বহুত ভাগ্যৰ বলত জিকিছে বুলি ক'ব লাগিব। গতিকে হৈ যায় কেতিয়াবা নাৰ্ভাছ মাৰি দিব পাৰে সেইদিনাখন ক'ব নোৱাৰি, গতিকে কিন্তু ইংলেণ্ডৰ পাল্লা ভাৰী থাকিব, সেইটো মেইন কথা। তেওঁলোকৰ ৱৰ্ল্ড নাম্বাৰ ওৱান, তেওঁলোকৰ প্ৰদৰ্শন ভাল, তেওঁলোকৰ শেষলৈকে বেটছমেন আছে মাৰিব পৰা আৰু উইকেট টেকিং বলাৰো আছে, কিন্তু কেতিয়াবা বলিঙত ফেইল হোৱা দেখা যায়, সেইটো আগৰ পৰা দেখি অহা গৈছে। গতিকে যিকোনো দিনত যিকোনো হৈ যাব পাৰে। আপোনালোকে কি ভাবে কোন জিকিব এইখন খেল, ইংলেণ্ড জিকিব নে নিউজিলেণ্ডে প্ৰতিশোধ ল'বলৈ সক্ষম হ'ব 2019 বিশ্বকাপত তেওঁলোকক হৰুৱাৰ হৈ পেলাই, ইংলেণ্ডে যিহেতু হৰুৱাইছিলে তেওঁলোকক, গতিকে সেইটো প্ৰতিশোধ ল'বলৈ সক্ষম হ'ব নেকি সেয়া চাবলগীয়া হ'ব। আৰু আমাৰ নিজৰ টীমৰ কথা ক'বলৈ হ'লে নিজৰ টীমটো বাহিৰ হৈ গৈছে বৰ্তমান সময়ত, সেইটো কথা চিন্তা কৰি লাভ নাই। 2022 চনলৈ আমি অপেক্ষা কৰিব লাগিব, অষ্ট্ৰেলিয়াত জিকিব বুলি আমি ভাবিম, আকৌ 2023 চনত এদিনীয়া বিশ্বকাপ আহি আছে ভাৰতত হ'ব, তাত জিকিব বুলি ভাবিম। আমি এতিয়া ভাবিব পাৰোঁ, আমি আশা কৰিব পাৰোঁ নতুন কেপ্টেইন হ'ব, সেইখিনি বাৰু পাছৰ কথা, আমি পাছত গম পাম কি হয়। চলি থাকিব এনেধৰণে, কেপ্টেইন সলনি হৈ থাকিব, কিন্তু কেপ্টেইন সলনি হ'লেই নহ'ব, আমাক ট্ৰফি লাগে। আমি বহুত দিনৰ পৰা অপেক্ষা কৰি আছোঁ, অপেক্ষাই ভাল ফল দিয়া নাই। আমি 2022 চনত আমি টি টুৱেণ্টি বিশ্বকাপটো নাপায় বুলি ধৰিব লাগিব, যদি আমি আশা কৰি থাকোঁ পাবই, পাব বুলি আমি ভাবি থাকোঁ, বহুত আশা কৰি থাকোঁ, এনেকুৱা ধৰণৰ অৱস্থাবিলাক সৃষ্টি হয়, বাহিৰ হৈ যায়। গতিকে আমি যদি একো নাপায় বুলিয়ে ধৰোঁ, তেতিয়া কিজানি ভাল প্ৰদৰ্শন কৰি কি ঠিক, গতিকে সেইবিলাক লাকৰ কথা আৰু লগতে প্ৰদৰ্শনৰ কথা আছে, কেপ্টেঞ্চিৰ কথা আছে, সেইবিলাক আমি পাছত দেখিম যে ৰোহিত শৰ্মাৰ অধিনায়কত্বত কি হয়, যদিহে ৰোহিত শৰ্মা অধিনায়ক হয়, ৰোহিত শৰ্মা অধিনায়ক হোৱাৰ বহুত চান্স আছে। গতিকে আমাৰ ইণ্ডিয়ান টীমটোৰ কথা পাছত, কিন্তু বৰ্তমান সময়ছোৱাত ইংলেণ্ড জিকিব নে নিউজিলেণ্ড জিকিব সেইটো আপোনালোকে কমেণ্টত জনাবলৈ নাপাহৰিব। আৰু যিখন পাকিস্তান আৰু অষ্ট্ৰেলিয়াৰ ছেমিফাইনেল হ'ব সেইখনৰ ওপৰতো 20 লাখন ভিডিঅ' আনিম, কিন্তু এইখনত কোন জিকিব, আপুনি কাৰ পক্ষত আছে, আপুনি ভাৰতে নিউজিলেণ্ডৰ লগত হৰাৰ কাৰণে নিউজিলেণ্ড হৰাটো ভাল পায় নেকি, সেইটো বিষয়তো আপোনালোকে কমেণ্ট কৰিব পাৰে। কোন জিকিব এই সন্দৰ্ভতো কমেণ্ট কৰিব পাৰে, কিয় জিকিব, কোনে জিকাব, এই সন্দৰ্ভত কমেণ্ট কৰিবলৈ নাপাহৰিব তলত। আৰু যদিহে চেনেলটোলৈ নতুনকৈ আহিছে তেন্তে ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব, ঘণ্টাটো দবাই থ'লে মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ লগত আপোনালোকে আপডেটেড হৈ থাকিব পাৰিব, আপোনালোকৰ ন'টিফিকেশ্যন খেটেং খেটেং কৰি গৈ থাকিব মোৰ নতুন ভিডিঅ'ৰ। তেতিয়ালৈকে ধন্যবাদ।